এইখন আপুনি স্প্ৰেড হওক ছাৰ দুটা কপি আপোনাৰ দোকানত সোমোৱা নাই বাৰু লগত কোনোবা আছে নেকি কি নাম আপোনাৰ বিজয় দাস কি হৈছিলে আপুনি ছাৰ মই হেৰি চৰকাৰী ঘৰ পাইছোঁ হয় বেংকৰ পৰা 60,000 টকা ষ্টেট বেংকৰ পৰা ওলাইছোঁ ওলোৱাৰ পাছতে ছাৰ এই কিবা শৰ্মা ইয়াত চশমা দোকানৰ ওচৰত হাৰ্ডৱেৰৰ দোকানত যাম অলপ বস্তু আনিব পাৰোঁ তেতিয়া মানে এই মই গৈ আছোঁ কিন্তু ল'ৰা মোক ক'লে দাদা আপোনাৰ পিছফালে একদম চোলা আৰু চাৰ্টবিলাক চব লেতেৰা হ'ব মই চালোঁ এনেকুৱা ঘূৰি পেলাই এইটো ল'ৰা এইটো ল'ৰা তেতিয়া মানে লেতেৰা হৈ গ'ল দাদা আপুনি এটা কাম কৰক এইখিনি চোলাবিলাক চেঞ্জ কৰি দিয়ক তেতিয়া মই চাইকেলটো মানে মোৰ চাইকেল আছিলে চাইকেলটো ষ্টেণ্ডটো কৰিলোঁ কৰি পেলাই মানে হেৰি কৰি আছোঁ এই চোলাটো খুলিলোঁ খোলাৰ পাছতে আৰু এটা ল'ৰা আছিলে ছাৰ এই আপোনাৰ নীলা নিচিনা 17-18 বছৰৰ ল'ৰা হ'ব আপোনাৰ গাত কিবা লেতেৰা পদাৰ্থ ছটিয়াইছে হয় ছাৰ আৰু খোজাই আছে বান্দৰ নে কিবা আছে নহয় চব ফুলি গ'ল খোজাই আছে খোজাই আছে কেইজন আছিলে সিহঁতৰ মানুহ সিহঁতৰ ছাৰ তিনিজন ছাৰ তিনিজন আছিলে তিনিজন তেতিয়া ল'ৰাটো যেতিয়া বেগটো ল'লে তেতিয়া মই একদম লৰি পেলাই গৈ পেলাই তাক সিও বাগৰি গ'ল মই বাগৰি গ'লোঁ আৰু মোনাটো ল'ব পৰা নাই মানে আপোনাৰ টকাৰ বেগটো লৈ পেলাই টকাৰ বেগটো আপুনি কাপোৰ ধুই থাকোঁতে অঁ কাপোৰটো ধোৱা নহয় ছাৰ খোলোঁতে হয় টকাটো লৈ পেলাই পলাই আছে